আকৌ ফটো জালিয়াতি বিজেপিৰ ফেসবুক পেজত। এবাৰ কংগ্ৰেছ বিধায়কক সজালে বিজেপি। কংগ্ৰেছী ৰূপজ্যোতিক বিজেপি সজাই বাহ বাহ লোৱাৰ চেষ্টা হয়। ছচিয়েল মিডিয়াৰ ফটো জালিয়াতি কৰি পুনৰবাৰ সমালোচনাৰ সন্মুখীন হৈছে দেশৰ শাসকীয় দল ভাৰতীয় জনতা পাৰ্টি। প্ৰথমে চাওক এইখন ফটো, চিনি নিশ্চয় পাইছে। পিঠিত চাউলৰ বস্তা লৈ এইজন মৰিয়নীৰ কংগ্ৰেছ বিধায়ক ৰূপজ্যোতি কুৰ্মী। কিছুদিন পূৰ্বে ৰাজ্যৰ বানাক্ৰান্তৰ এটা শিবিৰত সাহায্য বিতৰণ কৰিবলৈ গৈ এনেদৰে হাতে কামে লাগিছিল কংগ্ৰেছ বিধায়কজন। ৰূপজ্যোতিৰ এইখন ফটোক লৈয়ে এতিয়া জালিয়াতি বিজেপিৰ। বিজেপিৰ ফেচবুক পেজত ৰূপজ্যোতিক সজালে বিজেপি। বিজেপি অল ইণ্ডিয়া প্ৰধানমন্ত্ৰী মোদীৰ ফটোক প্ৰফাইল ফটো হিচাপে ব্যৱহাৰ কৰা ভাৰতীয় জনতা পাৰ্টিৰ এই ফেচবুক পেজটোতে কংগ্ৰেছ বিধায়ক ৰূপজ্যোতি কুৰ্মীক সজোৱা হৈছে বিজেপি বিধায়ক হিচাপে। ৰূপজ্যোতিক বিজেপি সজাই বাহ বাহ ল'বলৈ চেষ্টা চলাইছে বিজেপিয়ে। চাওকচোন ফটোহে একেখনেই, পিছে ফটোখন এইবাৰ সংলগ্ন হৈছে বিজেপি অল ইণ্ডিয়া নামৰ ফেচবুক পেজটোত। ইমানলৈ ঠিকে আছে, পিছে ফটোখনৰ কেপশ্যনটো চাওক। দেখিলেনে, পিঠিত বস্তা লৈ বানপীড়িতৰ মাজত সামগ্ৰী বিতৰণ কৰা এইজন কোনো শ্ৰমিক নহয়, এওঁ হৈছে অসমৰ যুৱ বিজেপি বিধায়কহে। কংগ্ৰেছী ৰূপজ্যোতিক বিজেপি সজাই বাহ বাহ ল'বলৈ চেষ্টা চলাইছে বিজেপিয়ে। অৱশ্যে এয়া নতুন কথা নহয়, ইয়াৰ পূৰ্বেও 2008ৰ বেলতলাকাণ্ডৰ ফটোক পশ্চিমবংগৰ বুলি কৈ বিতৰ্কত সোমাইছিল ভাৰতীয় জনতা পাৰ্টি। পুনৰ একেই ঘটনা, ঘটনাটোক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে স্বয়ং বিধায়ক ৰূপজ্যোতি কুৰ্মীয়ে। বিজেপিৰ যিসকল মূৰ্খ ব্যক্তিসকলে, মূৰ্খ নেতাসকলে এতিয়া মোৰ ফটোৱে লৈ তেওঁলোকে আপলোড কৰিছে অল ইণ্ডিয়া বিজেপি এটা পেজত আৰু ক'ব বিচাৰিছে যে ৰূপজ্যোতি কুৰ্মী অৰ্থাৎ মোৰ ফটোখন লৈ যে বিজেপি যুৱ বিধায়কে এনেকুৱাকৈ বানপীড়িত লোকক সহায় কৰিছে বুলি, অৰ্থাৎ মোৰ ফটোখন তেওঁলোকে চুৰ কৰি পেলাই তেওঁলোকৰ বুলি ক'ব বিচাৰিছে। অৰ্থাৎ মই কেইদিনমান আগলৈকে কৈ আছিলোঁ বিজেপি নেতা কৰ্মীসকল মূৰ্খ বুলি, আজি ক'ব বিচাৰিছোঁ মই বিজেপিৰ নেতা কৰ্মীসকল চুৰ বুলি, মহাচুৰ। এতিয়া প্ৰশ্ন হয়, এয়া ইচ্ছাকৃত নে অজ্ঞতা? কেমেৰা পাৰ্চন প্ৰশান্তৰ সৈতে মানসজ্যোতি বৰুৱা, নিউজ 18, অসম নৰ্থ ইষ্ট।